এক নম্বৰ ইয়াত দিয়া আছে উত্তৰ লিখা। ইয়াৰ ক নম্বৰ প্ৰশ্নটো হৈছে সামাজিক সমস্যা বুলিলে কি বুজা। উত্তৰ, সমাজত বিভিন্ন কাৰকে সৃষ্টি কৰা সমস্যাকেই সামাজিক সমস্যা বুলি ক'ব পাৰি, যেনে অন্ধবিশ্বাস, কুসংস্কাৰ, শিশু শ্ৰমিক আদি। শ নম্বৰ প্ৰশ্নটো হৈছে সমাজত একতা গঢ়ি তোলাত কোনবোৰ গুণৰ প্ৰয়োজন হয়। উত্তৰ, সমাজত একতা গঢ়ি তোলাৰ ক্ষেত্ৰত বিশ্বাস, মিলাপ্ৰীতি, সহানুভূতি, বন্ধুত্ব আৰু বুজাবুজি আদি গুণৰ প্ৰয়োজন। গ নম্বৰ প্ৰশ্নটো হৈছে সামাজিক সমস্যাবোৰ কি কি। আমাৰ সমাজত বিভিন্ন সমস্যা আছে, সেইবোৰৰ ভিতৰত অন্ধবিশ্বাস, কুসংস্কাৰ, লিংগ বৈষম্য, শিশু শ্ৰমিক, যৌতুক প্ৰথা, বাল্যবিবাহ আদি উল্লেখযোগ্য। অ নম্বৰ প্ৰশ্নটো হৈছে সামাজিক সমস্যা সৃষ্টিত কোনবোৰ কাৰকে অৰিহণা যোগায়। উত্তৰ, সামাজিক সমস্যাৰ সৃষ্টিত বিশেষকৈ অন্ধবিশ্বাস, কুসংস্কাৰ, নিৰক্ষৰতা আৰু দৰিদ্ৰতা আদি কাৰকে অৰিহণা যোগাই আহিছে। তদুপৰি মানুহৰ মাজত ভেদাভেদ, উচ্চ নীচ ভাৱ, আন্তৰিকতাৰ অভাৱ, বিশ্বাসহীনতা আদিয়ে সামাজিক সমস্যাৰ সৃষ্টিত অৰিহণা যোগায়। ইয়াত দুই নম্বৰ প্ৰশ্নটো হৈছে খালী ঠাই পূৰ কৰা। ইয়াত প্ৰথমটো আছে আমি সকলোৱে দেশ পাতি বাস কৰোঁ। ইয়াত উত্তৰত হ'ব আমি সকলোৱে সমাজ পাতি বাস কৰোঁ। হ, দেশ হ'ল সমাজৰ এক শ্ৰেণীৰ মানুহৰ এক ভুল ধাৰণা।